टेंगाखाटत राइज दलर रंगसंगी और गंधिया भाषणी गांव पंचायत समिति गठन चलित बर्ष 2 अक्टोबर कृषक मुक्ति संग्राम समिति के धरी अन्य केंबाटाओ जतियों संगठन एकत्रित गठन करा राइज दल नाम नतून राजनैतिक दलटर सांगठनिक भेटी शक्तिशाली दलियाजान विधानसभा समष्टिर अंतर्गत विभिन्न पंचायत एलक राइज दलर पंचायत समिति समूह गठन कर এই ক্ষেত্ৰত শুকুৰবাৰে ৰংচঙি গপ হোৱা ৰাজহুৱা প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ ৰংচঙি পঞ্চায়ত সমিতি গঠনৰ বাবে স্থানীয় বিশিষ্ট ব্যক্তি নিৰ্মল বৰুৱাৰ সভাপতিত্বত অনুষ্ঠিত এখন ৰাজহুৱা সভাত ৰাইজৰ দলৰ লক্ষ্য আৰু উদ্দেশ্যৰ বিষয়ে বক্তব্য প্ৰদান কৰে ৰাইজৰ দলৰ আহ্বায়ক দীপন ফুকন আৰু বিশ্বজিৎ ছেত্ৰীয়ে যিহেতু আজি আপোনালোকে দুলিয়াজান সমষ্টিৰ ৰংচঙি পঞ্চায়তত আপোনালোকে সমিতি গঠন কৰিছে এই সন্দৰ্ভত আজি বিষয়টোৰ সন্দৰ্ভত কি ক'ব আজি আমি যিটো ৰাইজৰ দল গঠন কৰিলোঁ এই বিষয়ে আমি এটা কথা কওঁ যে ভাৰত স্বাধীন হোৱাৰ পাছৰে পৰা বহু চৰকাৰ আহিল কিন্তু যিকেইখন চৰকাৰ আহিল সেই চৰকাৰে কিন্তু ৰাইজৰ কাম কৰা নাই ৰাইজক লুটিপুটি খাই তেখেতসকলে নিজৰ বিলাসী জীৱন কটাইছে আৰু অসমক ধ্বংসপথলৈ নিছে গতিকে আজি ৰাইজৰ দলৰ গঠন কৰাৰ একমাত্ৰ উদ্দেশ্য হৈছে দুৰ্নীতিমুক্ত অসম গঢ়া আৰু আপোচভিনভাৱে অসমক অসমৰ উন্নয়ন কৰা সেইটোৱে আমাৰ লক্ষ্যৰ উদ্দেশ্য আৰু আমাৰ ৰাইজৰ দল গঠন হৈছে প্ৰথম উন্নয়ন আৰু শেষতো আমাৰ উন্নয়ন আজি আপোনালোকে যিহেতু ৰংচঙিত সমিতি গঠন কৰিছে কিমানজনীয়া সমিতি গঠন কৰিছে আৰু কোন কোন সভাপতি সম্পাদক আমাৰ কমেও 51 জন মানে সমিতি গঠন কৰা হৈছে তাৰ ভিতৰত সভাপতি প্ৰদীপ বৰুৱা আৰু সম্পাদক আপোনাৰ ৰন্টু চেতিয়া সভাৰ অন্তত প্ৰদীপ বৰুৱাক সভাপতি আৰু ৰন্টু চেতিয়াক সম্পাদক হিচাপে লৈ ৰাইজৰ দলৰ ৰংচঙি পঞ্চায়ত সমিতি গঠন কৰা হয় ইয়াৰ পাছতে আবেলি টেঙাখাট গন্ধিয়া ভাষণী গাঁও প্ৰাথমিক বিদ্যালয় প্ৰাংগণত ৰাইজৰ দলৰ গন্ধিয়া ভাষণী গাঁও পঞ্চায়ত সমিতি গঠন কৰিবৰ বাবে অম্বৰীশ ফুকনে সভাপতিত্বত কৰা আৰু যতীন বৰুৱাই উদ্দেশ্য ব্যাখ্যা কৰা অন্য এখনি ৰাজহুৱা সভা অনুষ্ঠিত হয় সভাত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াৰ লগতে ৰাইজৰ দলত থকা অন্যান্য সংগঠনৰ সদস্য আৰু শতাধিক স্থানীয় ৰাইজ উপস্থিত থাকে আৰু সভাত মৃদুল গগৈক সভাপতি দিলীপ বৰুৱাক উপসভাপতি আৰু কমলাকান্ত গগৈক সম্পাদক হিচাপে লৈ এখন শক্তিশালী পঞ্চায়ত সমিতি গঠন কৰা হয় টেঙাখাটৰ পৰা নৱকুমাৰ গগৈৰ সহযোগত ৰূপম গগৈ ৰিপৰ্ট টেঙাখাট লাইভ।